আপল লাভ কৰিবলৈ আমি সক্ষম হৈছো গতিকে আমি খুকি আৰু দক্ষিণাত্য ক্ষেত্ৰত তেলেঙ্গানা সলনি হৈছে আমি সংখ্যা দেখুৱাইছো 51 খন বিজেপি অগ্ৰগতি লাভ কৰিছে ছত্তীশগড় 36 খন মই একে সময়তে পাঠৰ পাপৰি দুই গৰাকীকে স্ক্ৰিনত সাবলে যত্ন কৰি স্ক্ৰিনত তেওঁলোকক দিবলৈ অনুৰোধ জনাইছো আৰু পাঠৰ চলে গৈছো পাঠ যিসকল ভিআইপি পাৰ্টি আছে তেওঁলোকৰ কেনে স্থিতি আটাইজন মুখ্যমন্ত্ৰীৰ পাৰ্টি তেওঁলোকৰ নিৰ্বাচনৰ ক্ষেত্ৰত ফলাফল কেনে কি পৰ্যায়ত আগবাঢ়িছে জানিব বিচাৰিছো হয় হয় পৰক আপুনি শুনি আছে হয় মই মেজিকলৰ যুগেদি মেজিকলত আমাৰ তথ্যসমূহ আহি আছে আপডেটেড তথ্যসমূহ আহি আছে যদি মধ্যপ্ৰদেশৰ আমি কথা পাতি আছিলোঁ মধ্যপ্ৰদেশৰ যদি কথা কওঁ 144 খন আসনত বিজেপি অগ্ৰগতি লাভ কৰিছে আপুনিও সেইখিনি কথা কৈ আছে বা আমাৰ টেলিভিছনৰ স্ক্ৰিনত সেইখিনি আমি দেখা পাইছো তথ্য এতিয়া কিমান আগবাঢ়িলা 48% অগ্ৰগতি বিজেপিৰ অৰ্থাৎ 2018 চনৰ ফলাফলত কৈ এবাৰ 48% বিজেপিৰ অগ্ৰগতি কংগ্ৰেছে 2018 চনত চৰকাৰ গঠন কৰিছিল ক্ষমা কৰিব কংগ্ৰেছে এই মুহূৰ্তত হেৰুৱাইছে এই মুহূৰ্তত যি এক ধাৰা আমি দেখা পাইছো ট্ৰেন্ড দেখা পাইছো এই মুহূৰ্তত হেৰুৱাইছে ক'ব লাগিব 42 খন আসন গতিকে মধ্যপ্ৰদেশৰ বেলিকা কংগ্ৰেছৰ কাৰণে বিপদজয় বুলি ক'ব লাগিব যোৱা 2018 চনত তেওঁলোকে সৰকাৰ গঠন কৰি 2 বছৰৰ কাৰণে সৰকাৰখন আছিল তাৰ পিছত পতন হৈছিল কিন্তু এইবাৰ সম্পূৰ্ণৰূপে বিপদজয় যি প্ৰতিষ্ঠান বিৰোধী ঢৌ আছিল ঢৌৰ কথা কোৱা হৈছিল শিৱৰাজ সিং চৌহানৰ বিৰুদ্ধে সেই প্ৰতিষ্ঠান বিৰোধী ঢৌৱে কোনো ধৰণৰ এক এডভান্টেজিয়াস পজিশনত কংগ্ৰেছক লৈ নানিলে যি লাডলি বেহনাবা লাডলি লক্ষ্মী স্কিমৰ আসনিৰ ঘোষণা মুখ্যমন্ত্ৰীগৰাকীয়ে বা বিজেপিয়ে কৰিছিল সেই আসনিক ৰাইজে গ্ৰহণ কৰিলে যেন প্ৰতিমান হয় এই মুহূৰ্তত 48 খন এখন 48 খন এখনৰ গেইন বিজেপি লাভ কৰিছে 48 খন অধিক এখন যোৱাবাৰত কৈ বিজেপি এই মুহূৰ্তত বিগত নিৰ্বাচনত বিজেপি প্ৰায় ধুলিছাত হৈ গৈছিল তাত কিন্তু এবাৰ যথেষ্ট শক্তিশালী উত্থান হৈছে মোৰ বুধেৰা হেউটিয়া ভিআইপি কেণ্ডিডেটসকলৰ অৱস্থান পাঠৰ পৰা অতি সোনকালে জানিবলৈ চেষ্টা কৰি মই আহিছো